পাটিমুড়িয়া এনেকে ধরি থাকলে খিনামনে বাৰু অনবু এলাইনি খিনাবো বাউ বিয়াম করিবলৈ কোনোবাই মেকআপ কৰি যায় নে কি আনি যাম কোনোবা জি পটা সিপটা আহে ও ভাল কথা মনত পৰিলে মিসেস কাকটিক ফোন কৰি কনফার্মে হৈ লওঁ একেবাৰে বাপেকে আপুনি যাবলৈ উলালে ইমান হুনকালে ওৰা 10টা বাজিব হল আজিকালি সময়মতে অফিচত নগলে চাকৰিৰ পৰা বাই বাই মানুহ হৈছে জয়ন্ত দাস এই কিবা বোলে নে পৰিস্থিতি দাস তাকেইতো কাগজ পত্ৰ নাইকিয়া স্কুটাৰ চলাব মাত্ৰ 5,000 টকা কমেও 10,000 টকা হ'ব লাগিছিল হেৰি কি হ'ল কিবা চম্ভালিব পাৰিলেনে বাপৰে কথাটো কিবা উল্টাহে হ'ল কেছ একেবাৰে IGP পালেগৈ IGP সেইটো কি বস্তু হেৰা কি মানুহে তুমি পুলিচ হৈ IGP চিনি নোপোৱা নাই সেই কাৰণেতো তোমাৰ উন্নতি নাই তোমাৰ ওপৰৱালা মোৰ ওপৰৱালা মোৰ ওপৰৱালা মই DSP ছাৰলৈকে চিনি পাওঁ মানে DSP ছাৰে মোক যথেষ্ট ভাল পায় DSP ছাৰে ভাল পায় একোডাল নহ'ব DGP IGPয়ে ভাল পাব লাগিব IGP DGP DSPতকৈ বহুত ওপৰত নেকি ওপৰত কিমান ওপৰত গম নাপাওঁ চে ও ডাঙৰ কথা হ'ল একো ডাঙৰ কথা হোৱা নাই চাকৰি যাবতো ভালেই হৈছে এতিয়া কাপোৰ কানি বান্ধিম আৰু চিধাই গাঁৱৰ ঘৰলৈ পোনামগৈ নিজে ক'ৰ পৰা ঘটি আনি খুৱাই খুৱাই থাকিব ডিউটিলৈ নাযাওঁ আপোনাৰ কাৰণে এইবোৰ কৰিবলগীয়া হৈছে হেৰা হেৰা ইমান ভয় কৰিলে কেনেকৈ হ'ব দেখা নাই কুটিয়া কুটিয়া টকা ওলাইছে আমাৰ ইয়াত চেক কৰিলে কিডাল ওলাব মানুহৰ আগত লাজহে লগা হৈছে আৰু হাবিলদাৰৰ এই অৱস্থা আৰু ই কলিতা বোলাটো ৰাজসাক্ষী হ'ব ইয়ে যত কুটৰ খায় নাই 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 ইয়াক এৰি দিয়াত নাই দে তেৰি কালি ৰাতি বৰ ভয় লাগি গেল দে মিছা মিছি ফলছ পেইন এনকি আৰু কিমান দিন জীৱন কটা নাই সি বাচ্চা জন্ম নহওঁতে মোক যিটো বিহু দেখেছি জন্ম হোৱাৰ পিছতো ই মোক খাতে খাতে পানী খুৱাব দে তেৰি কি যে অশান্তি নহয় এই বেটি ডিউটিক যাই পালাকেই পাই পেলাই পইচা মাৰাত লাগি গেল মোৰে এনে গেল যাব লাগিল ময়ো অ পুলিচ কাইদ চেলুট ওলালে নি চুপ থাক তোৰ মই নাম নাজো তই মোক নামাতবি হাতীমুয়া কাইদ যি মূৰা চিমুৰা হওক এই তোক মই ইমান খোৱালো ইমান বোৱালো তই পিছত যে হাতৰ লগত হাত মিলালি হ কাইদ আপুনি নুবুজে কেলে পুলিচ নবৌ গৰাকীয়ে বৰ সুন্দৰ ৰান্ধে আৰু আপুনিতো জানে খোৱাৰ লগত মোৰ হাতখন মাফ একদম ইলেকশ্যনত মানে ভোট দিয়াৰ দৰে হা ইটো পাৰ্টিৰ পৰা সিটো পাৰ্টি আৰু যিটো পাৰ্টিয়ে তোক পইচা দিব সেইটো পাৰ্টিকে ভোট দিবি অ কাইদ তেনেকে নকব দে মই তেনেকুৱা মানুহ নহয় অ কৈ দিছো এতিয়া যাও মালিকিনী নবৌক গধূলি এক্সাৰচাইজ শিকাব লাগিব দুজনীকে হাঁহ আনিছো কোমোৰাৰে বনাই খাই দিওঁ পায় খাটাং মই কৈছো নহয় খাটাং ই যে নপুংক খাটাং ভাল বাচলো দে ই যদি শুনিলা হৈ আজিওতো মোক গৰু খেতা দিলা হৈ বাপৰে বাপ ডিউটি যক দেৰি হ'ল আটাইতকৈ যাই পইচা ঘট লাগে মোৰ এটা লেকচাৰ মাৰি থাকাতে গেল কি লেকচাৰ মাৰি থাকিলে হ'ব নে ৰ ৰূপ তেৰা মুস্কানা অহ বৰা প্যাৰ মেৰা দিৱানা প্যাৰি অহ বৰা গীতৰ সন্মুখত যে অহা যোৱা কৰি আছে ওখ চাপৰবোৰ সমান কৰিছে নেকি খং উঠাই নলব দেই এনেই মাথাডাল গৰম হৈ আছে অ আৰে গৰম উঠিবলৈ কি হ'ল অ কাকতিয়ে চাকে ঠিকছে দম দিছে কি ক'লে কাকতিয়ে মোক দম দিব কি বুলি ভাবিছে মোক কাকতিয়ে মোক দম দিব মই তাৰ নাম নাজানো আৰে আই এম বৰা হয় বৰা তেতিয়াহ'লে নক'ব আৰু বুজিছেনে এই মানুহজনীয়ে মোক জ্বলা কলা খুৱাইছে দিছো আজি ঠিকছে 10ডালমান জেওৰা খৰি ছিঙি দিছো পিঠি একদম চিৰা চিৰ হৈ গৈছে কি বৰালি গাজ হাত দিলে আপুনি হাত মানে জেওৰা খৰি এনেকুৱা দিছো নহয় চকুৰে সৰিয়হ ফুল দেখি গৈছে বাপেকে নাই ৰোৱা এৰি দিয়া নাই
এনেকুৱা গগনফলা চিঞৰ মাৰিছে তথাপি এৰি দিয়া নাই বুজিছে চাই আছিলো বহুত দিন সহ্যৰো এটা সীমা আছে দিয়কচোন অ বৰা আপুনি এই শক্তিকণ ক'ৰ পৰা পালে আৰু বৰাজীয়ে নো কি কৰিলে এ কাকতীয়নীয়ে বোলে কিবা ব্যায়াম শিকিব আমাৰ এওঁ যাব বৰ্মনীও আহিব বোলে আচ্ছা গেঞ্জি হাফ পেণ্ট কিবা কিবি লাগে সেইডাল কি বুলি কয় ট্ৰেক শ্বু লাগে বোলে হেৰি আজি কেইদিনমান হ'ল দৰমহা পইচা হজম অ হয় নেকি নেপায় দেই বৰানীক এই ব্যৱহাৰ কৰিব নাপায় ৰ'ব ৰ'ব কেওটনিক ফোন কৰি খবৰটো দি দিওঁ আমাৰ এওঁলোকে ব্যায়াম শিকিব বুলি অ নেলাগে নেলাগে এওঁ মানে খোৱা বোৱাৰ পৰা সময়ে নেপায় বৰানীয়ে বাৰু বৰ দুখ পালে নেকি এতিয়া বাৰু ক'ত আছে তেখে আছে চাগে ক'ৰবাত মাটিতে লুটি খাই পৰি হেল্ল' অঁ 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 মই গেটৰ মুখতে আছোঁ এ আমাৰ চুবুৰী খাৰ গৌৰু যে সেইডাল খেতি আছোঁ অঁ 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 মই গৈ আছোঁ ৰ'বা এই গৈ আছোঁ পালোহি আৰু অঁ হ'ব দিয়া হ'ব দিয়া অঁ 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 বৰা এইটো বৰানী ফোন নহয় জানো অঁ আকৌ কিন্তু অকণমান আগতে আপুনি জেওৰা কৰি পিঠি ফালি দিলোঁ বুলি কোৱা নাছিলে জানো হেৰি কেওঁত আপুনিও এগৰাকীৰ পতি অঁ আজিৰ এই নাৰী সবলীকৰণৰ যুগত অঁ এইবোৰ জানো সম্ভৱ হে তথাপি ভাবি ভাল লাগে দিয়কচোন মানে এটা ভাৱ আৰু ধৰি লওক মই মোৰ পত্নীক পিটি আছো তেওঁ একেবাৰে গগন ফলা চিঞৰ মাৰিছে ভাৱ এটা আৰু ভাৱ দিয়কচোন ভাবিলে যে কিমান ভাল লাগে নহয় তাৰমানে নিজকে কিবা কিবা পুৰুষ পুৰুষ লাগি যায় সেইবুলি নাই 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 মই আহোঁ দেই নহ'লে আকৌ ওলোটাই মোৰ পিঠিতে বাঢ়নি পৰিব মই আহোঁ হেৰা মই ভাবিছোঁ হাতৰ তলুৱাত নোম গজিবনে অঁ বৰানীয়েও ব্যায়াম শিকিব বৰ্মনীয়েও শিকিব মিছেছ কাকতিও শিকিব এই ময়ো শিকিম ময়ো শিকিম শিকিম মানে শিকিমেই আৰু ৰূপ তেৰা মুষ্টানা মই যাওঁৱেই দাদা বুলি মাতিলে যে ই মোৰ বয়স কিমাননো হৈছে চাকৰিত সোমোৱাও সিমান দিন হোৱা নাই নহয় গমেই নাপাওঁ নহয় আপোনাৰ যে বয়স সেই হোৱা নাই মোন নাই এইটোৰ দেখা দেখি নাই এওঁ মানে অফিচলৈ গৈ এনেই মেল মাৰি বহি থাকিব লাগে তথাপিতো মোক সহায় নকৰে অ ৱাহ কি সুন্দৰ গোন্ধাইছে পাই ভাৰাঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰ কো কৰে ফটক সে পুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ্ড অইল আগবঢ়াইছে ছুপাৰ ভেষ্টল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেষ্ট মল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মছলা বিবেল সো কিসমিস মেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দ লক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ মেগি নুডলছ হিৰো ডুৱেট সেফলন এণ্টিছেপ্টিক লিকুইড হাৰপিক ডু ইউ ভেস্পা হিমালয়ান নিম ফেচ ৱাশ কাৰ্নিয়াৰ একনোমেন এভৰিডে হোৱাইটনাৰ আৰু নিহাৰ জেচমিন এক কেজি মাংস আনিবলৈ দিয়ে 900 গ্ৰাম আনিলোঁ 100 গ্ৰামৰ পইচা মাৰি দিলোঁ স্কুটাৰ বাবা এনেকৈ 100 গ্ৰাম 200 গ্ৰামকৈ কিবা কিবি কৰি পইচা মাৰি থাকিব পাৰিলেই তুমি যে মোৰ কাৰণে লাকি তেতিয়া গম পাম কৃষ্ণ ধৰা নপৰিলে হ'ল আৰু দাদা মই কাকো দেখা নাই দেই মই কাকো দেখা নাই কেলেনো লাজ দিছে দাদা বুলি মাতিলে যে ই মোৰ বয়স কিমাননো হৈছে চাকৰিত সোমোৱাও সিমান দিন হোৱা নাই নহয় গমেই নাপাওঁ নহয় আপোনাৰ যে বয়স সেই হোৱা নাই এই মই মানে এই ঘৰটোতে থাকোঁ এই ঘৰটোৰ এখন ঘৰৰ মানে মই একমাত্ৰ ল'ৰা আৰু আপুনি যিটো ঘৰত থাকে সেইটোৰ মই সৰু মালিক জানো জানো না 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 জানে বুলি ময়ো জানো কিন্তু এটা কথা কওঁ আপোনালোকৰ নিচিনা বোলে পুলিচ ব্যৱসায়ীবোৰৰ চিনাকি অচিনাকি মিতিৰ কুটুম বুলি একোৱেই নাথাকে সম্বন্ধ অকল খমখমীয়া নোটকেইটাতহে আৰু এটা কথাও শুনিছোঁ জানেনে আপোনালোকৰ দৰে বোলে ব্যৱসায়ী কেইজনমান মৰিলে হাতত 10 টকা এটা গুজি দিলেহে বোলে জ্বলিব এ দাদা কালিৰ কথাটো ধৰি নাথাকিব আৰু ভণ্টি বুলি নালাগে অলৰেডি মোৰ কটিয়ামটীয়া ভাল ভণ্টি এজনী আছে
আর তাতে আপনালোক ফেটি সাপক বিশ্বাস করব পারিলেও বোলে আপনালোক বিশ্বাস করব নোৱাৰিহে না না মই কোৱা নাই দেউতাই দহাই দহাই কৈছে জানে না এ দাদা আপনার দেউতাক আইজিপিলে ফোন করবলে মানা করিব চাকরিটো গলে চলিবলে বড় দিগদার হব তাতে আকো আমার এখেতরো চাকরি নাই জানেই নহয় জানেই তো দাদা প্লিজ আপুনি অকণমান চাব মই ক্ষমা খুজিছো আইজিপি ইন্সপেক্টর অফ জেনারেল পুলিশ দেউতার লগত চিনাকি হবতো পারে আরে হলে তো মই ফালি থাকিম দেখো দেখো গাড়ির কাগজপত্র দেখো হ্যাঁ কাগজপত্র চাও হ্যাঁ কি কাগজ তোর পয়সা হেলমেট নিপিনবি কিবা নকরবি হ্যাঁ রাখ তোর জি এস আছে এখন কি কাগজ হ্যাঁ ফটোস্টেট কাগজ আনছে ফাইন্ডি ফাইন্ডি আর ফটোফট কর কি মুখ মেলেছে ডাইরেক্ট ল ডেট মজা কেয়া আজি রাতে পুয়ে পুয়ে কার মুখ দেখা পাইছিল আই বাপরে বাপ এনকি যদি পাই থাকো মই ধনী হয়ে যাই আজি মাইকী পুলিশ তো আজি নাই এনকি পালি তো মই মালা মাল হয়ে যাম গাড়ির কাগজ দেখো কাগজ ঘরত আছে অনা নহল গাড়ির কাগজ কি ঘরত রাখা নাকি হ্যাঁ কাগজ হতে গাড়ির লগত রাখা লাগে কাগজ তো ঘরে আনি থা দে ফাইন দে ফাইন দে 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 এখান দিছো এতে এখান দাও এখান দি এখান দাও এখান দি দি ওই তো কি ওই তো ক্যামেরা তো ওই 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 ক্যামেরা বন্ধ কর বলছি না ক্যামেরা বন্ধ কর আনা কো কুবান দিম না থানাত নি আই ক্যামেরা বন্ধ কর বলছি না ক্যামেরা বুঝলো হ্যাঁ চাইহে আছো আজি ৰাতি কম বাপি ৰ হেৰা তোমাক ঘৰতে চোৱা তুমি কেমেৰাটো বন্ধ কৰা টিভি দেখা ভালি তোমাৰ চাকৰিটো যাব চাচপেঞ্চন নিদিব প্লিজ বন্ধ কৰা হয় কেমেৰা ভালকে ল ভালকে ল ৰাতিলে দে দে এনে নকৰ এতিয়া কি কৰা থব ভাল আছে মই মন সব মানে নিজেই কৰিব লাগিব কৈছো নহয় অকণ সহায় কৰিবলৈ কোনো এটা নাইও মোক সহায় কৰিলে এনেকুৱা যেন দেখুৱাই একেবাৰে পৰাচিতহে যেন হ'ব লাগিব অমুন মুন মুন নাই এইটোৰো দেখা দেখি নাই এওঁ মানে অফিচলৈ গৈ এনেই মেল মাৰি বহি থাকিব লাগে তথাপিতো মোক সহায় নকৰে অ' কৈছো নহয় হাতীমূৰীয়াক ভাত খাবলৈ নমতা হ'লেই ভাল আছিল গোটেই ব্ৰইলাৰটো তাকেই দি দিব লাগিছিল তেতিয়া অন্তত সি নিজে বনাই খালেহেঁতেন এতিয়া চব কৰ নিজে অমুন মুন অমুন মুন অমুন নাই কলৈ ন যায় ইহঁত কি সুন্দৰ গোন্ধাইছে পাই কোনে ক'ত কি বনাইছে মালিক কাইদেউ ঘৰৰ পৰা গোন্ধটো আহিছে দেখোন অ মালিক কাইদেউ নবৌয়ে বনাইছে তাৰ কাৰণে বনাইছে বাৰু ধেৰিকা মোৰ কাৰণে বনাইছে আকৌ বৰ সুন্দৰ গোন্ধাইছে দেই কিবা কৰি অলপ টেষ্ট কৰি আহিব লাগিব নহ'লে মোৰ জিভা পানী একেবাৰে সাগৰ হৈ যাব পাৰে কি সুন্দৰ গোন্ধ নন্সেন্স ইয়ো
চিটকে কোনে চৰিয়ালে বাৰু? অ, ব্ৰইলাৰে লঠিয়ালে যেন পাইছো। এ ৰবাচোন ৰবা ৰবা, কি কলা তুমি? সুমা? অ, সুমাটো গালতে খাব। মিউজিক ইজ মাই সোল, কিন্তু মোৰ ঘৰখনত কোনেও ছাপৰ্ট নকৰে। মই খুব এম্বিচিয়াছ নাছিলোঁ, কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে। এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত? মলমলাই গৈছে, ইমান সুন্দৰ গোন্ধাইছে, আহ গোটেই চৰিয়াটো খাই পেলাম। আহ কি সুস্বাদু গন্ধ, মই ৰ'ব নোৱাৰা হৈছো, মই ৰ'ব নোৱাৰা হৈছো। একেবাৰে চেলেকি দিও লাগি গৈছে পাই, বেলেগ বেলেগ গোন্ধাইছে যে। কোনে চৰিয়ালে বাৰু? অ, ব্ৰইলাৰে লঠিয়ালে যেন পাইছো। ঐ, আমাৰ দেখোন কাম কৰা বাইদেউ, অ বাইদেউ, আপুনি মোক কেলে চৰিয়ালে বাৰু? ঐ, কেলে নচৰিয়াম হা? ভূতটো জলহস্তি হাতী নহওক, আজিলৈকে ইমান ধুনীয়া ধুনীয়া ল'ৰাই মোক চুমা খাবলৈ সাহস কৰা নাই, তই ক'ৰ পৰা ইমান সাহস কৰিলি? অ' বাইদেউ, মোক বিশ্বাস কৰক, আপুনি যে আছে মই একদম ধৰিব পৰা নাই। কি সুন্দৰ গোন্ধাইছে, এই গোন্ধটোৱে মোক একান্ত বাধ্য ছাত্ৰৰ দৰে টানি আনিলে, মই একেবাৰে মতলীয়া হৈ গৈছিলো। মই এতিয়াই মালিকনী বাইদেউক কমপ্লেইন কৰিম আৰু আমাৰ সংগঠনতো জনাম। আপুনি মোক বিশ্বাস কৰক, প্লিজ আপুনি মোক বিশ্বাস কৰক না। আৰু বাইদেউ, মইনো বাৰু আপোনাক কেলে খাম বাৰু, চুমা খালে জানো মোৰ পেট ভৰিব। কি? নাই নাই, এইবোৰ একো কথাই নহ'ব, তই মোৰ ইজ্জত খাই দিলি বাইদেউ। অ বাইদেউ, অ বাইদেউ, মই আপোনাক ব্ৰইলাৰ দিম, দহটাকে কণী দিম। অ বাইদেউ, নক'ব, এতিয়া মোৰ কি হ'ব? অ, মোৰ চৰিত্ৰত কলংক সানি যাব, এনেও ছোৱালীবিলাকে মোৰ বডিটো চাই বিয়া নহয়, আগৰ দুজনীটো পলাই গ'লে, এতিয়া চৰিত্ৰত কলংক আছে বুলি শুনা পালে মোৰ আৰু কেতিয়াও বিয়া নহ'ব। এতিয়া মই কি কৰোঁ? অ ব্ৰইলাৰহঁত, খাচীহঁত, অহ পাঠাহঁত, তহঁতে মোক ৰক্ষা কৰ। অ বাইদেউ, বাইদেউ, মোৰ গোটেই গালখন আজি কিবা কিবি হৈ গৈছে। অ, তুমি আহিলা, তোমাৰ কথাই ভাবি আছিলোঁ বুইছা। হেৰি, এটা কাম কৰাচোন, তুমি ঘৰৰ কামবিলাক কৰা, মই এই হাতীমূৰীয়া ভাত খাবলৈ আহিব, মই ভাত ৰান্ধোগৈ। অ নহয়, তুমি প্ৰথমতে পাকঘৰত মোৰ লগত অকণমান সহায় কৰি দিয়াহি আহা। হাতীমূৰীয়া ভাত খাবলৈ আহিব নহয়, দহটা মানুহৰ সমান আনিব লাগিব। অ বাইদেউ, এই হাতীমূৰীয়া নেকি, সেইটো আজি মোৰ গালতে চুমা খালে। অ, তাৰ কথা নক'বা বুইছা, মানুহটোৰ বৰ ভোক, দেখিছাই নহয় শৰীৰটো, বিৰাট ভোক মানুহটোৰ, কেতিয়াবা নেখাবলগীয়া বস্তু খাই দিয়ে বুইছা নাই, আৰু কি জানা নাই, ব্ৰইলাৰ বোলে সি কেঁচাই কেঁচাই খাই দিয়ে। বাইদেউ, নাখাব লগা বস্তু মানে? অ', তাৰ মানে মোৰ গালখন আধা কেঁচা ব্ৰইলাৰ মাংস নেকি? এ ৰবাচোন ৰবা ৰবা, কি কলা তুমি? চুমা? অ, চুমাটো গালতে খাব। অ, কেতিয়া খালে? এই মাত্ৰ আহি থাকোঁতে, থাকো দিন দুপৰতে। সৰ্বজন আমাৰ অবচন, ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ, কৃষ্ণ
শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰ কো কৰে ফটাক চিপপুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল আগবঢ়ালে সুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা ভিভেল শ্ব কিচমিচ বেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দ লওক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ মেগি নুডলছ হিৰো ডুৱেট সেভলন এণ্টিছেপ্টিক লিকুইড হাৰ্পিক টু ইউ ভেস্পা হিমালয়া নিম ফেচ ৱাছ গার্নিয়াৰ এক্নোমেন এভৰিডে হোৱাইটনাৰ আৰু নিহাৰ জেচমিন।